চাওকচোন প্ৰথম কথাটো হ'ল আমি এনেধৰণৰ এটা অতি সিদ্ধান্ত আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ আৰু মই ইয়াৰ হাণ্ড্ৰেড পাৰ্চেণ্ট ইয়াৰ বিৰোধ কৰিছোঁ আৰু এই যিটো আপোনাৰ ইছ্যু ক্ৰিয়েট কৰাৰ মেইন মূল নায়কজন হ'ল আপোনালোকে চিনি পাইছে গব্ৱৰ সিং এসময় প্ৰভাৱশালী মন্ত্ৰী আপোনাৰ চামুগুৰি সমষ্টিৰ প্ৰাক্তন বিধায়ক বৰ্তমান ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ ৰকিবুল হুছেন ডাঙৰীয়া যেতিয়া তেখেতৰ পুত্ৰ আপোনাৰ তাত বেয়াকৈ হাৰি গ'ল আৰু হাৰি যোৱাৰ লগে লগেই তাত গৈ পেলাই কৈ আছে বিভিন্ন ধৰণৰ আপোনাৰ গু মাংস লৈ পেলাই একদম বিভ্ৰান্তমূলক কিছুমান বক্তব্য আগবঢ়াইছে যে বিজেপিয়ে গৰু কাটি পেলাই তাত মুছলমানক খোৱাই জিকি আহিছে গতিকে কোনোবাই কাৰোবাৰ যদি খোৱা কাৰোবাৰ লগত কোনোবাই ভাল আছে ব্যক্তিগত বস্তুবোৰত খাদ দিব নালাগে ৰকিবলৈ গু মাংস নাখায় নেকি মইতো কয় সিটো একদম মানে পেট পেলাই পেলাই খাই এই মানুহজনৰ কাৰণে আজি এনেইবোৰে নাচনী তাতে নাতিনিয়াকৰ বিয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়া চামগুৰি সমষ্টিটো তেওঁলোকে জিকি আহিছিল লাহে লাহে আমাৰ মুছলমান পিঠি তেওঁলোকে এটা ভালপোৱাৰ এটা আমি মানে সদ্ভাৱ এটা তেওঁলোকক দেখা পালোঁ তাৰপিছত পৰিৱেশটো বিনষ্ট কৰিবলৈ ৰখিবলৈছে ডাঙৰীয়া উঠি পৰি লাগিছে আৰু বিভিন্ন ধৰণৰ আপোনাৰ বিভ্ৰান্তিমূলক মন্তব্য আগবঢ়াইছে গতিকে মই কৈছোঁ ইয়াৰ কাৰণে হাণ্ড্ৰেড পাৰ্চেণ্ট জগৰীয়া হ'ল ৰকিবুল হুছেন ডাঙৰীয়া ৰকিবুল হুছেনে বৰ্তমান মুছলমান এক কোটি চল্লিছ লাখ মুছলমান অসমৰ মুছলমানক আঁত কাঢ়ি ৰকিবুল হুছেনে ক্ষমা খুজিব লাগে কাৰণ ৰকিবুল হুছেনে যিধৰণে মানে এটা ইছ্যু ক্ৰিয়েট কৰিছে আজি মুছলমানৰ কাৰণে আজি গো মাংস বন্ধ হৈছে চাওক সৰু সুৰাক কোনোবাই দোকান দিছে ৰেষ্টুৰেণ্ট আপোনাৰ সৰু সুৰাকৈ কোনোবাই আপোনাৰ হোটেল দি পেলাই তেওঁলোকে জীৱিকা নিৰ্বাহ কৰিছে এইসকল সাধাৰণ মানুহৰ পেটত তেওঁলোকে লাদ দিছে তাৰমানে কি বুজায় গতিকে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ামত তেখেতক অনুৰোধ জনাইছোঁ আপুনি যি হতকাৰী সিদ্ধান্ত লৈছে আপুনি যদি এইটো অতি কম সময়ত যদি প্ৰত্যাহাৰ নকৰে তেনেহ'লে আমাৰ সংখ্যালঘু মুছলমান আমি ৰাজপথ অৱৰোধ কৰিবলৈ আমি প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম কাৰণ আমি চাওক গণতন্ত্ৰ আমাক অধিকাৰ দিছে কাৰোবাৰ ব্যক্তিগত যিবোৰ বস্তু আছে সেইবোৰত হাত দিব নালাগে কোনোবাই লুঙি পিন্ধিছে কোনোবাই আপোনাৰ গামোচা পিন্ধিছে কোনোবাই হাপ্পেল পিন্ধিছে এইবোৰত কোনোবাই দিব নেকি অন্ন বস্ত্ৰ আৰু বাসস্থান এই বস্তুবোৰত মানে হাত দিব নালাগে গতিকে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতক অনুৰোধ জনাইছোঁ আপোনালোকে যিটো নেকি আইন আপোনালোকে বলবৎ কৰিবলৈ আপোনালোকে ট্ৰাই কৰি আছে আৰু যিটো নেকি যোৱাকালি আপোনালোকে আইন প্ৰণয়ন কৰিবলৈ যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে এই সিদ্ধান্তটো আপোনালোকে প্ৰত্যাহাৰ কৰক অন্যথা আমাৰ সংখ্যালঘু মুছলমান কিন্তু জাগি উঠিলে মনত ৰাখিব ছাব্বিছৰ নিৰ্বাচনত কিন্তু এটা সমষ্টিও আপোনালোকে নাপায় এই যে গোমাংস নিষিদ্ধ কৰাৰ চাওক এইটোতো একদম পলিটিকেল তেওঁলোকৰ ইছ্যু পলিটিকেলিছো কোনোবা গৰু মাংস খাব কোনোবা গাহৰি মাংস খাব গতিকে আমি যেতিয়া নেকি হিন্দু মুছলমান আমি একেলগে একগোট হৈ পেলাই আমি একেটা কাঁহীত খাবলৈ বহোঁ একেটা ৰেষ্টুৰেণ্টত খাবলৈ বহোঁ তেতিয়াতো আমি আমি যিটো মাংস আমি চবেই একেলগে খাব পাৰোঁ আমি সেই চিষ্টেমতে খাওঁ গতিকে ক'ৰবাত আপোনাৰ যিটো আপোনাৰ ৰেষ্টুৰেণ্ট কাৰোবাৰ পাব্লিক হিচাপে য'ত মুছলমান গৈ গৈ পেলাই তাত গৰু মাংস খাই আছে হিন্দুসকলে তেওঁলোকৰ ৰেষ্টুৰেণ্টত গাহৰি মাংস খাই আছে ইয়াততো কৰিবলগীয়া একো নাইকিয়া গতিকে চবেই নিজৰ নিজৰ ইচ্ছামতে খাই আছে আমি এক লগ হ'লে একাপ চাহ খাব হ'লে এসাঁজ ভাত খাব হ'লে আমি কিন্তু গৰু আৰু গাহৰি মাংস নাখাওঁ তাত মাছ ভাত অথবা আপোনাৰ চিকেন খাওঁ গতিকে এইটো আপোনাৰ একদম ট'টেলী পলিটিকেল ইছু হয় এইটো মানে মুখ চুকপতি কৰিবলৈ বৰ্তমান যে ৰখিবুল হুছেন ডাঙৰীয়া তেখেতৰ বিবেকৰ বিকৃতি ঘটিছে এই ব্যক্তিজনে মানে এটা ইছ্যু ক্ৰিয়েট কৰি দিছে আৰু সেইটো মুখ্যমন্ত্ৰীয়ে তেওঁলোকে এতিয়া বৰ্তমান হস্তক্ষেপ কৰিবলৈ মুছলমানৰ ওপৰত এটা অন্যায় অত্যাচাৰ কৰি আছে গতিকে তেওঁলোকে যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া একালত তেখেতৰ প্ৰভাৱশালী এজন বন্ধু আছিল ৰখিবুল হুছেন ডাঙৰীয়া সেই ব্যক্তিজন এতিয়া অসমৰ ৰাইজে উমান পাই আছে যে ৰকিবুল হুছেন ডাঙৰীয়া হয়তো বিজেপিত জইন কৰিব যাৰ কাৰণে বিভিন্ন ধৰণৰ বিভ্ৰান্তি

ৰাইজৰ যে টিং খুলি লৈ গৈছিল দুখীয়া মানুহৰ দুখীয়া মানুহৰ টিং দমকল ঘৰৰ কাঠ খেতিৰ পৰা ধান কাটি লৈ গৈছিল সেইজন ৰকিবলৈতো কথাটো কৈছে মানে তেওঁ হাৰি যোৱাৰ পিছত মানে এতিয়া চাই আছে যে তেখেতে গৈ পেলাই যিটো কথা ক'ব লাগে দিল্লীত গৈ পেলাই হিন্দী কথাত কথা পাতিব লাগে তাত গৈ পেলাই সদনত কথাবোৰ উত্থাপন কৰি পেলাই এই মূৰ্খৰ সাংসদজনে একো ক'ব নোৱাৰা কাৰণে আজি অসমত আহি পেলাই অসমীয়া আখৰা চলাই অসমীয়া ভাষাত মানে মন্তব্য কৰি পেলাই অসমত এটা বিভ্ৰান্তিৰ সৃষ্টি কৰিছে গতিকে মই এইটো কাৰণে আপোনালোকে কিভাৱে নাজানো মই হাণ্ড্ৰেড পাৰ্চেণ্ট জগৰীয়া মই ৰকিবুলক ক'ম আৰু ৰকিবুল হৈছেনে মুছলমান সমাজক আঁঠু কাঢ়ি কমা খুজিব লাগিব নহ'লে পৰৱৰ্তী সময়ত নহয় পহু খেদা নহয় গৰু খেদি পেলাই তাক মানে সমষ্টিৰ পৰা বিদায় দিব